গুগলৰ সাৰ্চ এডটো কেতিয়া দেখা পায় যেতিয়া আপুনি নিজৰ ইন্ডাষ্ট্ৰি যোনটো আপুনি কিৱৰ্ড আছে সেইটো সাৰ্চ কৰে তেতিয়া সেই কিৱৰ্ডৰ এৰাউণ্ডত আপোনাৰ গুগলৰ সাৰ্চ এডটো দেখা পাব গতিকে গুগলৰ সাৰ্চ এডৰ সকলোতকৈ বেছি ডাঙৰ এডভান্টেজটো হ'ল ইয়াৰ ইউজাৰ ইন্টেনশনটো বহুত বেছি ইউজাৰে নিজেই টাইপ কৰিছে আপোনাৰ কিৱৰ্ডটো ইউজাৰে যেতিয়া প্ৰডাক্টটো আপোনাৰ সাৰ্ভিসটো বিচাৰি আছে গুগলত তেতিয়া আপোনাৰ এডটো দেখা পায় সেইকাৰণে গুগল সাৰ্চ এডত ম্যাক্সিমাম পিপিসি যোনটো মডেল আছে এডভাৰটাইজিঙৰ তাত ম্যাক্সিমাম এমাউণ্ট ইউজ কৰে মাৰ্কেটাৰ অথবা বিজনেছমেনে ম্যাক্সিমাম যোনটো ইনভেষ্ট কৰে গুগল সাৰ্চ এডত ইনভেষ্ট কৰে গতিকে গুগল সাৰ্চ এডৰ এডভান্টেজৰ বিষয়ে আপুনি গম পালে কিন্তু গুগল সাৰ্চ এডটো আপুনি চলাওঁতে এটা আপোনাৰ মাইণ্ডত আপোনাৰ মাইণ্ডছেট ক্লিয়াৰ হ'ব লাগিব আপুনি চলোৱাৰ আগতে আপুনি মাইণ্ডছেটটো ক্লিয়াৰ হ'ব লাগিব আজি আমি ডিছকাছ কৰিম এই ভিডিঅ'টোত গুগলৰ সাৰ্চ এডটো চলাওঁতে কেনেকুৱা ধৰণৰ মাইণ্ডছেট হ'ব লাগে আপোনাৰ যাতে আমি গুগলৰ সাৰ্চ এডত সাকসেসফুল হ'ব পাৰোঁ আৰু বিজনেছক আমি এক্সপনেনচিয়েলি ইনক্ৰিজ কৰিব পাৰোঁ যদি আপুনি জানিব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব নমস্কাৰ মোৰ নাম ৰূপম শৰ্মা মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু সেলছ ফানেল এক্সপাৰ্ট হেল্ল' এভৰিৱান মই সকলোকে পুনৰ স্বাগতম জনাইছোঁ মোৰ চেনেলত আজি এটা আমি গুগল সাৰ্চ এড যেতিয়া সাৰ্চ এড এটা চলাওঁ এইটো চলাওঁতে কেনেকুৱা ধৰণৰ আমি এটা প্লেন কৰিব লাগে গুগল সাৰ্চ এড চলাওঁতে কেনেকুৱা ধৰণৰ আমাৰ প্লেন কৰিলে আমি সাৰ্চ এডটো চলাওঁতে আমি ছাকচেছফুল হ'ম প্ৰথম কথাটো হ'ল গুগল সাৰ্চ এড যোনটো আছে এইটো বেলেগ বাকী এডবোৰ ফেচবুক এড বাকী যোনবোৰ এড আছে সেই এডবোৰতকৈ বেছি এক্সপেঞ্চিভ হয় গুগল সাৰ্চ এডত বহুতো আমাৰ যোনটো এডভান্টেজো আছে কাৰণ আমি গুগল সাৰ্চ এডত যোনবোৰে নিজে আপোনাৰ অডিয়েঞ্চে নিজে যোনটো আপোনাৰ বস্তু লাগে সেইটো আপোনাৰ যোনটো ইণ্টাৰেষ্ট আছে নিজে আপুনি কিৱৰ্ডটো টাইপ কৰে তাৰপিছত আপোনাৰ এডটো দেখা পায় গতিকে সেইটোত এডভান্টেজ আছে কিন্তু আপোনাৰ বাজেটটো আপোনাৰ যেতিয়া ডেইলি বাজেটটো সেইটো যদি আপোনাৰ বহুত কম হয় তেতিয়াহ'লে আপোনাৰ গুগল সাৰ্চ এডে কম বাজেটত আপোনাৰ ৰিজাল্ট দেখাব নোৱাৰে ইয়াৰ কাৰণটো দেখাইছোঁ এতিয়া মই গুগল এডছৰ একাউণ্টত আহিছোঁ এতিয়া আমি কিৱৰ্ড প্লেনাৰ বুলি এটা আমাৰ টুল আছে মই দেখাই আছোঁ টুলছ এণ্ড ছেটিংছত যদি যায় গৈ পেলাই কিৱৰ্ড প্লেনাৰত আপুনি যায় যদি কিৱৰ্ড প্লেনাৰত আহিলোঁ কিৱৰ্ড প্লেনাৰ ডিস্কভাৰ নিউ কিৱৰ্ড কৰিলোঁ মই এইটো কিহৰ কাৰণে কৰিছোঁ আপোনাৰ ইয়াতে আপোনাৰ বিটটো কিমান হয় আপোনাৰ পাৰ ক্লিকত কিমান টকা যাব সেইটো মই এটা দেখাম এতিয়া মই দেখাইছোঁ ডিজিটেল মাৰ্কেটিং এজেঞ্চি ইন দিল্লী এইটো মই কিৱৰ্ডটো চাৰ্চ কৰিলোঁ এতিয়া চাম তাৰ প্ৰাইচ কিমান পাৰ বিট কিমান এইটো চাওক ডিজিটেল মাৰ্কেটিং এজেঞ্চি ইন দিল্লী আপোনাৰ টপ অফ দ্য বিট হাই ৰেঞ্জত আপুনি যদি টপত দেখিব বিচাৰে টপ ৰেঞ্জত টপ পেজৰ টপত তেতিয়াহ'লে আপোনাৰ 98 rupees পাৰ ক্লিকত 98 rupees পাৰ ক্লিকত আপোনাৰ 98 rupees যাব আৰু সেইটো আপোনাৰ 98 rupeesকে বেছি দিলে আপোনাৰ টপত দেখা পাব আৰু আপোনাৰ কোৱালিটি স্ক'ৰটো মেটাৰ কৰে তথাপিও আপোনাৰ মিনিমাম আপোনাৰ 98 rupees যাব আপোনাৰ 98ৰ ওচৰে পাজৰে আৰু সেইটো এটা ৰেঞ্জ এটা দেখাইছে ইয়াত আপুনি এটা অনুমান কৰিব পাৰিব কিমান টকা লাগিব এটা আপুনি টপত দেখাব টপত 1 নম্বৰ পজিশ্যনত থাকিব কাৰণে তেতিয়া আপোনাৰ 98 rupees দেখাই দিছে এতিয়া যদি ধৰক আপোনাৰ বোলে বাজেটটো আপোনাৰ কম আছে আপোনাৰ যদি 500 টকা 600 টকা বাজেট ডেইলি তেতিয়াহ'লে আপুনি কেইটা ক্লিক পাব 6টা ক্লিক পাব 5টা ক্লিক পাব 5টা যদি 6টা অকল ক্লিক পায় আপুনি লেণ্ডিং পেজত কেইটা যাব তেতিয়াহ'লে লেণ্ডিং পেজত 6টা ক্লিক কৰিলে দুটামানটো এটা যদি বাউন্সেই হ'ল তেতিয়া 5টা আপোনাৰ লেণ্ডিং পেজত গ'ল লেণ্ডিং পেজ ভিজিট হ'ল 5টা অকল এই 5টা লেণ্ডিং পেজ হোৱাৰ পিছত আৰু সেই লেণ্ডিং পেজত গৈ পেলাই আপুনি কনভাৰ্জন ৰেটটো চাই তেতিয়াহ'লে আপুনি ৰিজাল্টেই নাপাব আপোনাৰ 5টা ক্লিকত আপোনাৰ একোৱেই নহ'ব গতিকে আপুনি দেখা পালে যে সাৰ্চ এডটো আপোনাৰ টাৰ্গেটেড হয় যদিও
আপোনাৰ ই বহুত এক্সপেঞ্চিভ হয় গতিকে আপুনি যদি এটা গুগল সাৰ্চ এড আপোনাৰ যোনটো ফানেল বনাব তেতিয়া আপুনি প্ৰথমতে ভাবিব লাগিব আপোনাৰ বাজেটটো আপোনাৰ বেছি হ'ব লাগিব কাৰণ আপোনাৰ যদি কম্পিটিটিভ এইটো ডিজিটেল মাৰ্কেটিংটো কম্পিটিশ্যনটো বহুত বেছি যেনেকৈ আপোনাৰ যদি ফ্লেট যোনবোৰ আপোনাৰ কম্পিটিশ্যন বেছি ৰিয়েল ষ্টেট এইবোৰত কম্পিটিশ্যন আছে তেতিয়া আপোনাৰ সেইবোৰত পে পাৰ ক্লিক PPC যোনটো বিড আছে বিডটো বেছি হ'ব গতিকে আমাৰ 500-600 টকাত আপোনাৰ এইটো আপোনাৰ কোনো কামেই নকৰিব আপোনাৰ যোনটো চাৰ্জ ৰেটটো গতিকে প্ৰথম কথাটো হ'ল আপুনি নিজৰ বাজেটটো আপুনি আগতে আপুনি মাইণ্ডছেটটো বনাই ল'ব লাগিব আপুনি বাজেটটো যাতে আপোনাৰ ঠিক থাকে আপোনাৰ মিনিমাম আপোনাৰ ক্লিকটো মানে 50টা পৰা মিনিমাম কৈছোঁ 50টা ক্লিক আপুনি 50টা পৰা 100টা ক্লিক আপুনি আনিবই লাগিব ডেইলি কিমানখিনি বাজেট থাকিব লাগিব আপুনি 50টা মিনিমাম ক্লিক থাকিব লাগিব যদি আপুনি কম্পিটিশ্যন বেছি আছে আপোনাৰ হাই বিটটো হাই আছে মিনিমাম আপুনি 50টা ক্লিকটো আনিবই লাগিব এই 5-6টা ক্লিক আনে সেই ক্লিকৰ দ্বাৰা আপুনি টেষ্টিঙো কৰিব নোৱাৰিব একো আপোনাৰ এটা লেণ্ডিং পেজতো ভিজিটৰো নাহিব আৰু আপুনি ৰিজাল্টে একো এক্সপেক্টটো কৰিব নোৱাৰিব কি ভাল ৰিজাল্ট দিছে নে বেয়া ৰিজাল্ট দিছে গতিকে এইটো প্ৰথম কথা হ'ল আপুনি নিজৰ বাজেটটো ডিচাইড কৰক গুগলৰ চাৰ্চ ৰেট ক্ৰিয়েট কৰোঁতে প্ৰথম কথাটো হ'ল বাজেট নেক্সটটো হ'ল আপোনাৰ টেষ্টিং কৰিব লাগিব বাজেটটোত আপুনি দেখাব লাগিব কিমান এটা ক্লিকত কিমান 100 টকা 98 rupees 91 118 102 124 এইখিনি কিমান টপ অফ দ্য বিট বাজেট টপ অফ দ্য পেজ বিট মানে টপত থাকিবলৈ আপোনাৰ ইমান 102 124 টকা পাৰ ক্লিকত দিব লাগিব আপুনি গতিকে প্ৰথম কথা হ'ল বাজেটটো আপুনি ডিচাইড কৰি লওক আপোনাৰ যদি গুগল চাৰ্চ এড চিলেক্ট কৰিব বিচাৰিছে নহ'লে আপুনি বেলেগ এটা প্লেটফৰ্ম ইউজ কৰক য'ত আপোনাৰ এইটো কম হয় আপোনাৰ যোনটো বাজেট আপোনাৰ যোনটো কমায়ো আপুনি বহুত মানুহৰ তাত আপুনি ইমপ্ৰেশ্যন দিব পাৰে গতিকে সেইটো ডিচাইড কৰক প্ৰথমতে নেক্সটটো ডিচাইড কৰিব লাগিব আপুনি গুগল চাৰ্চ এড ক্ৰিয়েট কৰোঁতে আপুনি টেষ্টিং কৰিব লাগিব আপুনি বেলেগ লেণ্ডিং পেজ যোনটো আপুনি এড বনাইছে এডটো আপুনি যোনটো ক্লিক কৰি পেলাই যোনটো লেণ্ডিং পেজত গৈছে সেইটো মাল্টিপল লেণ্ডিং পেজ বনাব লাগিব যদি আপুনি এখন লেণ্ডিং পেজ বনায় আৰু সেইখনেই ইউজ কৰি থাকে এবাৰ পিছত এবাৰ তেতিয়া আপুনি তাৰ পচিবিলিটি তাৰ আপোনাৰ যোনটো আপুনি কিমান আপুনি ভাল লেণ্ডিং পেজ বনাব পাৰিব নে আপোনাৰ তাৰ পটেঞ্চিয়েল যোনটো আছে তাক কিমান আপুনি ইম্প্ৰুভ কৰিব পাৰিলে সেইটোও গম নাপাব গতিকে আপুনি পটেঞ্চিয়েলটো গম নাপাব গতিকে টেষ্টিং নকৰাকৈ আপুনি এখন লেণ্ডিং পেজ ইউজ কৰি কেতিয়াও আপুনি ছাকচেছ হ'ব নোৱাৰে গতিকে মাল্টিপল লেণ্ডিং পেজ চুজ কৰক আপোনাৰ টেষ্ট কৰক তাৰপিছত আপোনাৰ এড কপি যোনবোৰ আছে এড কপিবোৰ আপুনি বেলেগ এড কপি দিয়ক বেলেগ হেডলাইন মানে টেষ্টিং আৰু বাজেট এই দুটা আপুনি চাৰ্চ এড ক্ৰিয়েট কৰোঁতে আপুনি মাইণ্ডত ভৰাই ল'ব লাগিব তেতিয়াহে আপুনি নহ'বা আপুনি যদি কম বাজেট আৰু যদি আপুনি টেষ্টিঙে নকৰে কম বাজেটত ষ্টাৰ্ট কৰে 200-300 টকাত ষ্টাৰ্ট কৰে আৰু আপোনাৰ যদি যোনটো কিৱৰ্ড আছে সেইটো যদি আপোনাৰ বহুত এক্সপেঞ্চিভ হয় বহুত কম্পিটিটিভ হয় তেতিয়াহ'লে আপুনি 200-300 টকাত একোডাল নাপায় আপুনি 3-4টা ক্লিক পাব 3-4টা ক্লিকত একোৱেই নহ'ব আপোনাৰ গোটেই কেম্পেইনটোৱে ফেইল হৈ যাব বাজেট নথকাৰ কাৰণে গতিকে বাজেট নেক্সট হ'ল টেষ্টিং এই দুটা আছিলে আপোনাৰ মাইণ্ডছেটটো চাই লোৱা আপোনাৰ মাইণ্ডছেটটো ক্লিয়াৰ কৰি লোৱা নহ'বা আপোনাৰ বহুত প্ৰব্লেম হৈ যাব পিছত গুগল চাৰ্চ এডৰ কথা কৈছোঁ তেতিয়াহ'লে আশা কৰোঁ আপুনি এই ভিডিঅ'টো চাই কিছু ভাল পালে আৰু কিবা এটা গম পালে গৈ আপুনি যেতিয়া চাৰ্চ এড ক্ৰিয়েট কৰিব আপুনি যেতিয়া নিজৰ প্ৰডাক্টটো চেল কৰিব তেতিয়াহ'লে কেনেকুৱাবোৰ আপোনাৰ বাজেটটো কেনেকুৱা হ'ব লাগে আৰু আপোনাৰ টেষ্টিং কৰিব লাগে গতিকে ভিডিঅ'টো ভাল পালে যদি লাইক কৰি দিব আৰু যদি ডিজিটেল মাৰ্কেটিং চেলছ ফানেল আৰু যিকোনো এটা বিজনেছ অসমৰ যিকোনো এটা বিজনেছ এতিয়া অনলাইন কেনেকৈ গ্ৰ' কৰিব পাৰি আপোনাৰ যোনটো মাৰ্কেটিঙৰ দ্বাৰা কেনেকৈ আপুনি কেনেকৈ ব্ৰেণ্ডিং কৰিব কেনেকৈ মাৰ্কেটিং কৰিব গতিকে সেইবোৰৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এতিয়া মই দুটা চাইমুলটেনিয়াছলি দুটা মই চলাই আছোঁ আপোনাৰ প্লে'লিষ্ট দুটা চলাই আছোঁ এটা হৈছে গুগল এডত মাষ্টাৰ কেনেকৈ হ'ব আৰু ফেচবুক এডত কেনেকৈ মাষ্টাৰ হ'ব দুটা চলি আছে আপুনি দুটা প্লে'লিষ্ট চাওক গৈ পেলাই এটা পিছত এটা ভিডিঅ' চাওক অল্ড টু নিউ চাব প্ৰথমতে একে লৱেষ্ট অল্ডটো চাব শ্বৰ্ট বাই অল্ড কৰিব অল্ড টু নিউ কৰি দিব তেতিয়া আপুনি এটা পিছত এটা ভিডিঅ' দেখা পাব এটা কোৰ্চ টাইপ হৈ যাব আপুনি
যিকোনো এটা বিজনেছ, আপোনাৰ নিজৰ বিজনেছ অথবা বেলেগৰ বিজনেছ অথবা আপুনি যদি ডিজিটেল মাৰ্কেটিঙৰ বিষয়ে জানিব বিচাৰিছে তেতিয়াহ'লে এই কোৰ্চটো আপোনাৰ হেল্পফুল হ'ব। গতিকে ছাবস্ক্ৰাইব কৰি দিব এতিয়াই। আজিলৈ ইমানেই, ধন্যবাদ।